হ'ব এটা কাপোৰ খোল মই কাপোৰ আনো ফটো নমস্কাৰ বন্ধুসকল যিহেতু মই আছো এতিয়া এজেগাতে দেখিছে আহি আছে দেখিছে হা চাহ নাখায় তুমি চাহ নবনোৱা কি নামটো কি মোৰ নামটো বুনি মাতিলে বুনি অ মানে ঘৰত মৰমত মাতে বুনি পঢ়িছিলা নে পঢ়িছিলো মানে এইটো এইটো কিমান পঢ়িছা দ্বিতীয়তে আহিলা কি কবা ৰাইজক কিবা কবা নেকি তুমি লাজ লাগিছে নেকি লাজ কোৱা নাই এতিয়া কি চাহ বনাবা বনোৱা মই চাওঁ ঘৰৰ কামখিনি চব তুমিয়ে কৰা যিহেতু গোটেই ঘৰৰ কাম তেওঁ কৰে সম্পূৰ্ণ যদি দেখাই দিওঁ দেখিছে বোলা হ'ব থাকিম থাকিম অ ভাত বনাবা কি বনাবা মাংস মাছ যিহেতু 3 ফুট তেওঁ মানে হাইটটো 3 ফুট এতিয়া চাহ বনাই আছে যিহেতু খৰিত বনাই আছে চাহ বনাই খোৱাব খাম তেওঁ বোলে খুব ধুনীয়া চাহ বনায় সেইকাৰণে এতিয়া চাহ খাম আপোনালোকো দেখাই আছোঁ চাই থাকিব যিহেতু তেওঁ হাইটত 3 ফুট হয় এতিয়া ইয়াক কাপখিনি ধুই লৈছে যিহেতু চাহ দিব আমাক চাহ দিব তেওঁ চাহ দিবৰ কাৰণে চাহ ৰেডি কৰি আছে আগতে ইয়াক কাপকেইটা ধুই লৈছে চৰকাৰৰ ফালৰ পৰা তুমি কিবা সাহাৰ্য পাইছানে একো সাহাৰ্য পোৱা নাই গেছ পোৱা নাই তোমাৰ এতিয়া 29 বছৰ হ'ল তুমিতো বিয়া হোৱা নাই বিয়া হোৱা নাই অৰুণোদয় পোৱা নেকি আৰু দিব্যাংগ বুলি তুমি কিবা পোৱা নেকি একো আঁচনি একো অনুদান নোপোৱা কোনেও দিয়া নাই ইয়াৰে গাঁও পঞ্চায়তৰ বা ৱাৰ্ড মেম্বাৰ একো দিয়া নাই চাই আছে একে ব্লগছ বন্ধুসকল দেখিছে এই ছোৱালীজনী 28-29 বছৰ হৈছে হাইটত বহুত কম 3 ফুট 3 ফুট ওখ তেওঁ কি কাম কৰি খাব কাম কৰিবলৈওতো তেওঁ নোৱাৰে যিকোনো কামত তেওঁ পঢ়া শুনা অলপ কম সেইকাৰণে একো কামো নোৱাৰে আৰু তেওঁক চৰকাৰে কোনো সাহাৰ্যও দিয়া নাই বুলি কৈছে সেইটোত এটা বেয়া লাগিছে যিহেতু ইয়াৰে গাঁও পঞ্চায়ত ৱাৰ্ড মেম্বাৰ গোটেইবিলাক আছে তাৰ ভিতৰতো তেওঁ একো সাহাৰ্য নাই পোৱা বুলি কৈছে সেইপিনে এটা বহুত বেয়া লাগিছে দিব্যাংগ হৈ পেলাই মানুহে মানে ইমান ভাল ভাল মানুহে কিবা সাহাৰ্য পাই আছে কিন্তু এই ছোৱালীজনীক কিয় সাহাৰ্য পোৱা নাই আজিলৈকে একো বস্তুৱে পোৱা নাই কাৰণ চৰকাৰে তোমাক একো আঁচনিও দিয়া নাই একো দিয়া নাই সেইটো গম পাইছে তেখেত ছোৱালী যিহেতু তেওঁ একো কাম কৰিব নোৱাৰে কাম কৰি যিহেতু মানে চলাত অসুবিধা মাক নাই দেউতাক নাই তেওঁ এনেদৰে এতিয়া অকলে দেখিছে মানে এজন আছে এজন আইতাক আছে আইতাক কাকাক আছে আইতাকৰ লগত আইতাক কাকাকৰ লগতে এনেদৰে তেওঁ চলি আছে তেওঁ মানে এতিয়া
এটা ভবিষ্যৎ দিয়কচোন ২৯ বছৰ হৈছে তেখেতৰ তেখেত মানে হাইটটো বহুত কম ৩ ফুট আৰু ৩ ফুট মানুহ গমে পাইছে কি কাম কৰি খাব তেওঁ যিহেতু ঘৰতে থাকে এতিয়া তেওঁ চৰকাৰৰ পৰা একো আঁচনি পোৱা নাই একো সুবিধা পোৱা নাই সেইকাৰণে এটা অনুৰোধ এই ব্লগছটো যোনে চাই আছে বা শ্বেয়াৰ কৰিব যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয় আৰু চৰকাৰে যদি এই ব্লগছটো চাইছে তেনেহ'লে এই ছোৱালীজনীক যাতে কিবা এটা সাহাৰ্য বা এটা সংস্থাপন দিয়ে তাকে মই বিচাৰিছোঁ আৰু মই এড্ৰেছটো কৈ দিছোঁ বৈঠালাংচু মেচাম গাঁও যিহেতু তেওঁৰ নামটো দীপা দেৱী বৈঠালাংচু মেচাম গাঁও নগাঁও ডিষ্ট্ৰিক্ট আৰু ভিডিঅ'টো চাই লাইক কৰি দিব লগতে এটা শ্বেয়াৰ কৰি দিব মানুহে যে কয় মনটো চাই কণ্ট্ৰল নহয় এজনীয়ে আইতাক হয় আইতাকে চাহ দিছে কিমান বছৰ হৈছে ছোৱালীজনী সংস্থাপন দিব লাগে যিটো কাম বন কৰিব নোৱাৰে দিয়ক ঠিক আছে এইটো আইতাকৰ নামত এইটো চৰকাৰী ঘৰ পাইছে এইটো ৰুম তাতে তেওঁলোকে থাকে ছোৱালীজনী আৰু আইতাক কাকাক নিজে বনাই কৰি খোৱাবা মাছ মাংস আনিম আমাৰ দাদা আছে দাদা মাছ আনিব ব্ৰইলাৰ এটা পাঁচ লিটাৰ পাম আৰু পাঁচ লিটাৰ ব্ৰইলাৰ এটা পাবা মাছ খাবা ঠিক আছে দিয়া আজি থাকিম তুমি ৰেডি কৰা চৌটো কিমান ডাঙৰ আছে চৌ এটা আছে আমাৰ সবলৈকে আঁতিব চৌটো আঁতিব তুমি কষ্ট নাপাবা বনালে কষ্ট নাপাবা বনালে কিয় কষ্ট পাম বনাই দেখোন ঘৰ যিহেতু তিনি পঠাই তোৰ ছোৱালীজনী এতিয়া এজনী ৪ বছৰ আৰু এপেনজনী ৩ বছৰ তোমাৰ নামটো কি কুইন দেৱী তোমাক তোমাৰ ৩ বছৰ যিহেতু তোমাৰতো অংকুৰিমা পাত্ৰ তোমাৰ ৪ বছৰ তেওঁ ৪ বছৰ এতিয়া আৰু তোমাৰ নামটো মোৰ নামটো দীপা দীপা দেৱী তোমাৰ ২৮ বছৰ ন ২৮ বছৰ যিহেতু তেওঁ ২৮ বছৰ দেখিছে ৩ ফুট তুমি গান গাব জানা গাব দিয়া নাই জানা নে নাজানা সুধিছোঁহে গান গাব জানা জানো গান গাব জানা আকৌ নাচিব নাচিব জানো নাচিব জানা দিয়া গাবা নেকি গান নগোৱা নাচিবা নেকি নাচিবা নেকি নানাচা লাজ লাগিছে দিয়া হ'ব দিয়া ৩ বছৰ ৪ বছৰৰ মাজত ২৮ বছৰীয়া ছোৱালী যিহেতু তেওঁ এটা ভৱিষ্যত আছে চৰকাৰে যাতে অকণমান কিবা এটা চকু মিলি চাই তেওঁ কিবা এটা সাহাৰ্য কৰি তেওঁ এটা সংস্থাপন কৰি দিয়ে তাকে কামনা কৰিলোঁ চাই থাকিব কেবলক